আমাৰ ৰিসেন্টলি যোনটো লকডাউন পাৰ হৈ গ'ল, লকডাউনটো আচলতে বহুতে নিজৰ টাইমটো ইউটিলাইজ কৰিবলৈ চালে। বহুতে ধৰক নিজৰ পুৰণা হবিজবিলাক ৰিভাইভ কৰিলে, গান গাইছে, নাচিছে, আৰ্ট কৰিছে, তেনেকৈ ইউটিলাইজ কৰিলে। আৰু সবেতো খানা বনাইছে, খানা ময়ো বনালোঁ, খালোঁ বহুত, খানা বনাবলৈও শিকিলোঁ অকণমান, তেনেকৈ বহুত মানুহে খানা বনাইছে। আৰু কিছুমানে মোৰ দৰে ইউটিউব চেনেলো খুলিছে বাৰু, যি কি নহওক ভালেই, সবেই নিজৰ টাইমটো ইউটিলাইজ কৰিলে। আৰু সেইদৰে মই যি আপোনালোকক কৈছিলোঁ যে লাষ্ট ভিডিঅ'টোত মোৰ বাৰ ক্ৰাফ্টছৰ বস্তুবোৰ দেখাওঁ, সো ৱেলকাম বেক টু মাই চেনেল, মাই নেম ইজ নিকিতা বৰদলৈ। আৰু বলো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। সো এয়া মোৰ কাজিন প্ৰিয়ংকা শৰ্মা, তাই বহুত ধুনীয়া ধুনীয়া কাম কৰিলে লকডাউনত। লকডাউন যিহেতু ইমান দিন হৈ গ'ল, তো মই সেই লকডাউনত কি কৰিলোঁ, আৰু এনেও মই ফ্ৰী যেতিয়া পাওঁ, ফ্ৰী টাইম যেতিয়া পাওঁ, তেতিয়াও বহুতখিনি এনেই আৰু নিজৰ মন আৰু ইণ্টাৰেষ্ট যিহেতু আছে, মই আৰু মায়ে একচুৱেলি, কাৰণ ইয়াত যিবোৰ ফুল দেখিছে সেইখিনি মোৰ মাৰ ডিপাৰ্টমেণ্ট বুলি ক'ব পাৰে আৰু। কিন্তু ইয়াত যিবোৰ আপুনি এইবোৰ বটলছ দেখিছে, আৰু ইয়াত ষ্টোন পেইণ্টিংছ কিছুমানো আছে, আৰু ওপৰতো দেখিছে চাগে এইবোৰ ক্ৰাফ্ট কিছুমান আছে, সেইখিনি মই এইবোৰ চব আপোনাৰ এক্সেলছ হয়, এক্সেলছেদি ইউজ কৰিছোঁ। তো আপোনাৰ এইটো চাব পাৰে, এইটোত আপোনাৰ উল আছে, আৰু এয়া আপোনাৰ জুট, যিটো আপোনাৰ ৰছী যে সেইটো আমি ইউজ কৰিছোঁ। এইবোৰ তুমি জুটটোৰ ওপৰত কালাৰ কৰি দিছা ন? নাই নাই, এইটো উল হয়। উল হয়, অঁ অ'কে অ'কে, এইটো কালাৰ উল হয়। তো আৰু এইবোৰ আছে এক্সেলছ, এইবোৰ চব এক্সেলছ হয় আছে। আপোনাৰ এইবোৰ ষ্টোন পেইণ্টিং কৰিছোঁ মই, সৰু এটা মাছৰুম হয়। চব কি কিউট কিউট বস্তু বনাইছে তাই, এইটো দেখুৱালে মাছৰুমটো, দুটা ষ্টোন ফিক্স কৰিছে, হয় নাই, ইমান কিউট লাগিছে। আৰু টম এণ্ড জেৰিটো দেখিলে আপোনালোকে, আৰু এইবিলাক যে এক্সেলছ বুলি কৈছে, এক্সেলছ মানে গম পাইছে কণীৰ বাকলি দি, আপোনালোকে কণী খাই কণী বাকলিটো ৱেষ্ট নকৰিব, এনেকৈ বটলছত লগাই আপোনালোকে পেইণ্ট কৰিব পাৰে। এইটো পাৱাৰ বফ গাৰ্লছ। আৰু মাজতে আপোনালোকক এটা কথা জনাই থওঁ, বাৰ আৰু বাৰ এজনী ভণ্টি আছে, তো তাই সেই নাম প্ৰিয়ংকা, তাইৰ নাম অস্মিতা, দুইজনীৰ এটা ইনষ্টাগ্ৰাম পেজ আছে, পেজটোৰ নাম হৈছে ফুড ক্ৰাফ্ট এণ্ড ফেমিলি, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ পেজখন চাবগৈ, বহুত টেষ্টি টেষ্টি খানা দিয়ে। আৰু আপোনালোকক যদি ক্ৰাফ্টৰ ইনস্পিৰেশ্যন লাগে, আৰ্ট ৱৰ্ক তাই যোনবোৰ কৰে সেইবোৰ দি থাকে, আপডেটছ দি থাকে, আপোনালোকে চাব পাৰে। ভণ্টিৰ চেনেলত যদি আপোনালোক নতুন হয় ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো যদি ভাল লাগিছে চাই লাইক আৰু শ্বেয়াৰ কৰিব। ডোরেমন, শিনচ্যান, হাফ ফেস গার্ল, এটু ডান্সিং গার্ল, গুটেটু অ্যাক্রিলিক পেইন্ট কইছে, কারেজ দি কাওয়ার্ডলি ডগ, আর এটু পাওয়ারপাফ গার্লস, এটু স্কুবি ডুবি ডু, এটু আইসক্রিম স্টিক দি জাস্ট অ্যাটাচ করে দিলে, এইটো হয় লেডি বাৰ্ড, এইটো পানী খোৱা যে প্লাষ্টিকৰ বটল পায় সেইটো পৰা কাটি কাটিয়ে এনেকৈ বনাইছোঁ। আৰু এটা আছে, এইটো য়েল্ল' কালাৰত আছে, খালি thank you.
ইমান ধুনিয়াকৈ ষ্ট'ন আৰ্টবোৰ টাবৰ ওপৰত সজাই ৰাখিছে চাওকচোন। এইটো হেৰি বনাইছা তুমি, বস্তুটো কি হয়, অলপ উঠি আছে? এইটো আপোনাৰ ক্লে হয়। পেপাৰ কাটিং কৰি এইটো উলেদি বনাইছে, আৰু এটা পেপাৰ কাটিং কৰি বনাইছে, আৰু এইটো যিটো ৱাল হেংগিং হয় তলত এইবোৰ উল লগাইছে আৰু ওপৰত এইবোৰ বিডছ ইউজ কৰিছে। ইয়াৰ আপোনালোকক বটলছকেইটা যে দেখুৱালোঁ, তাৰে এটা পুৰা কমপ্লিটলি এক চেলেদি কৰিছে, কিছুমান এক্ৰেলিক পেইণ্টত কৰিছে, আৰু এটাটো এইটো আইচক্ৰীম ষ্টিক লগাইছে। আৰু এইকেইটা কৰা হৈছে গ্লাছ পেইণ্টিং, গ্লাছ পেইণ্টিং বুলি কয় ন, গ্লাছ পেইণ্টিং বুলি কৈছে এইকেইটা। আৰু ইয়াত মই আপোনালোকক এটা ইণ্টাৰেষ্টিং বস্তু দেখাই আছোঁ, সেইটো কাৰণে আমি কি কৰিব লাগিব, লাইটছ অফ। এইটো আপোনাৰ ষ্ট'নেদি বনাইছিলোঁ, বাউল হয়, জাষ্ট ষ্ট'নছবোৰ আপোনাৰ গাম দি ফিক্স কৰি পেলাই সেনেকৈ বনোৱা হৈছিল। আৰু এইফালে এইটো বাটাৰফ্লাইজ, বাটাৰফ্লাই এইটো ক্ৰাফ্ট পেপাৰেদি কাট কৰি কৰি বনোৱা হৈছে বাটাৰফ্লাই। আপোনালোকে এটা কথা কওক, গছৰ যেতিয়া ডালটো শুকাই যায়, ধৰক তুলসী গছ বা কিবা, আপোনালোকে ডালটোতো নিশ্চয় পেলাই দিয়ে, কিন্তু মোৰ বায়ে কি কৰিছে চাওক, কিমান ধুনীয়াকৈ ইউটিলাইজ কৰিছে। এইটো হৈছে যোনটো ডালটো শুকাই যায়, বায়ে এইটো আনি পিনে ইয়াত ধুনীয়াকৈ ডেকৰেট কৰিছে। এই গছজোপাত যে আপোনালোকে ফ্লাৱাৰ্ছবোৰ দেখিছে, সেইবোৰ পেপাৰ কাট কৰি বনাইছে, প্লাষ্টিকৰ বটলটো পেইণ্ট কৰি কালাৰ ষ্টোনছ ৰাখি দিছে। এই দুটা হৈছে বেম্বো মাস্ক, মানে বাঁহৰ টুকুৰা এটাৰ ওপৰত ফাষ্ট ড্ৰাই ক্লে ইউজ কৰি বনোৱা হৈছে। এইকেইখন ট্ৰাইবেল মাস্ক হয়, কাৰ্ডবৰ্ড পেপাৰৰ ওপৰত ফাষ্ট ড্ৰাই ক্লে ইউজ কৰি বনোৱা হৈছে। আৰু এতিয়া মই আপোনালোকক কিছুমান পেইণ্টিংছ দেখুৱাব লৈছোঁ। আৰু এইখন গ্লাছ পেইণ্টিং কৰা হৈছে, আৰু বাকীকেইখন এক্ৰেলিক পেইণ্টিং কৰা হৈছে। মই আপোনালোকক যিদৰে কৈছিলোঁ কি ডাঙৰ বাজনীয়ে ক্ৰাফ্টৰ কাম কৰে আৰু সৰু বাজনীয়ে খানা বনাই বিৰাট ভাল পায় আৰু বহুত টেষ্টি টেষ্টি খানা বনায়, তাই এইকেইদিন আমাক খোৱালে আৰু এতিয়া তাই কি কৰি আছে চাওঁ। হাই পুনম, তাইৰ নামটো অস্মিতা শৰ্মা, তাই খানা বহুত টেষ্টি বনায়। আৰু আজি কি বনাই আছা, আমাক কি খোৱাব দেখুৱা, কি বনাইছা? আশা কৰিছো আজি ভিডিঅটো চাই আপোনালোকে ইণ্টাৰেষ্টিং পাব, যদি ভাল লাগে আপোনালোকৰ প্লিজ মোৰ ভিডিঅটো লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আপুনি যদি মোৰ চেনেলত নিউ ভিউৱাৰ হয় প্লিজ মোৰ চেনেলটোত চাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।